হয় আমাৰ ইলেকশ্যন কমিশনৰ গাইডলাইনছ প্লাছ আমাৰ আবকাৰী আয়ুক্ত মহোদয়ৰ যিটো নিৰ্দেশনা আছিল সেইমৰ্মে আমি আমাৰ এইটো এলেকাত প্ৰায় ধুবুৰী কোকৰাঝাৰ চিৰাং বঙাইগাঁৱত আমি লক্ষ্য ৰাখিছিলোঁ এনেকুৱা মুভমেণ্টৰ লিকাৰ মুভমেণ্টৰ আৰু যিখিনি আমাৰ ৰুল ৰেগুলেশ্যন আছিল সেইখিনি ফ'ল' নকৰা গাড়ী আমি য'তে পাওঁ আমি তাতে জব্দ কৰিছোঁ আৰু এইখনো কালি আমাৰ এটা ইনফৰ্মেশ্যন আছিল যে ভূটানৰ পৰা ওলাই আহিছে কিন্তু আমাৰ যিখিনি ৰুলছ ৰেগুলেশ্যন আছে সেইখিনি তেওঁলোকে মানা নাই আৰু মানে আঁতৰি যাবলৈ চেষ্টা কৰিছে গতিকে আমাৰ ইনফৰ্মেশ্যন হিচাপত মই আয়ুক্ত মহোদয়ৰ লগতো কথা পাতিলোঁ তেওঁ লগে লগে মোক যিহেতু মই বঙাইগাঁৱৰ অধীক্ষক হিচাপে আছোঁ এইখিনি চিৰাঙৰ আণ্ডাৰত পৰে আৰু যিহেতু চিৰাঙৰ অধীক্ষক বৰ্তমান মানে অলপ শাৰীৰিকভাৱে অসুস্থ গতিকে মই আহি ধৰিবলৈ বাধ্য হ'লোঁ ইয়াতে আৰু আমাৰ ৰুলৰ হিচাপতো আছে এইটো আমি য'তে অসমৰ যিকোনো জেগাত আমি ধৰিব পাৰোঁ খালি কথাটো হ'ল যে আমি হেণ্ড অভাৰ কৰিব লাগিব গতিকে আজি মই গোটেই ফৰ্মেলিটিখিনি কৰাৰ পিছত চিৰাং এক্সাইজৰ হেণ্ড অভাৰ কৰিম মই জনাত এইখিনি দিল্লীলৈ গৈ আছিল ভূটানৰ পৰা কিন্তু যিহেতু আমাৰ নিয়ম নীতিখিনি মানি লৈ যোৱা নাছিল গতিকে জব্দ কৰিম আৰু প্ৰাথমিক অনুসন্ধানৰ পিছত যদি দৰকাৰ পৰে এৰেষ্টো হ'ব চি জি অ' হ'ব চব গোটেইখিনি হ'ব আজি আখোৱা মানে আমাৰ যিখিনি আছিল আমাৰ তাত চিল কৰিব লাগে তলা সেইটো চিল কৰা হোৱা নাই আমাৰ তাত আবকাৰী যিকোনো বিষয়াই চাইন কৰিব লাগে সেইখিনি কৰা হোৱা নাই ভেৰিফিকেশ্যন হোৱা নাই তাৰমানে নিজৰ মতে উঠাইছে নিজৰ মতে লৈ গৈছে ক'লৈ গৈছিলে কালৈ নিছে গোটেইখিনি আমি এতিয়া অনুসন্ধানত ওলাব গতিকে আমি সেইমতে কামখিনি এতিয়া কৰি লৈ চাওঁ পিছবেলালৈকে আমি হয়তো প্ৰপাৰ একশ্যন ল'ম এৰেষ্ট হ'ব পাৰে এৰেষ্ট হোৱাৰ খুবেই সম্ভাৱনা আছে ইয়াতে আমাৰ হিচাপত আমাৰ যিটো হিচাপে হিচাপে প্ৰায় 27,110 লিটাৰ খুব সম্ভৱ ইয়াত সুৰা আছে আৰু হিচাপে আমাৰ তাত 2,70,00,000 হয় আৰু গাড়ীৰ ভেলু ধৰিলে 4+ হ'ব কিমানখন গাড়ী তিনিখন গাড়ী হয় আপোনালোকে দেখা পাইছে নাম্বাৰো দেখা পাইছে এতিয়ালৈকে আমি যিখিনি পাই আছোঁ নীতি বহিৰ্ভূতভাৱেই সৰবৰাহ কৰাৰ কাৰণে আমি ধৰি আনিছোঁ জব্দ কৰিছোঁ এতিয়া মালিকটো অহা নাই ট্ৰেন্সপৰ্টাৰ এজন আহিছে যিজনে ট্ৰেন্সপৰ্টৰ দায়িত্বত আছিল তেওঁ আহিছে তেওঁক এতিয়া জাষ্ট হিচাপখিনি হোৱাৰ পিছত তেওঁক আমি সোধা পোছা কৰিম দিয়া